ইয়াত আছে আপোনাৰ অনলি ফৰ SUV কাৰ এইটো পাৰ্কিঙত তেওঁলোকে এইটো 3 নম্বৰ পাৰ্কিং ইনোভা ক্ৰিষ্টা টাটা হেৰিয়া টাটা চাফাৰী তাৰপিছতে স্কৰ্পিঅ S11 XUV 500 একেট আহিছে বাক্সাৰ পৰা মছলপুৰ আৰু মোৰ ভিডিঅ' চাই আহিছে দাদা ভাল লাগিছে এনেকৈ আপোনালোক আহিব আৰু এজন দাদা আছে সেইফালে তেখেতে সেইফালে আছে তো আপুনি মছলপুৰৰ পৰা আহিছে মোৰ ভিডিঅ' চাই আহিছে ভাল লাগিছে অফ ৰোডিং কৰিম বুলি যদি ভাবিছে পাহাৰত তেতিয়াহ'লে আপোনালোকক এনেকুৱা এখনেই গাড়ী লাগিব এখন গাড়ী লৈ পেলাইহে আপোনালোকে অফ ৰোডিং কৰিব পাৰিব একদম বেয়া ৰাস্তাত 5.5 লাখ টকা এটা লৈ আহক আৰু এইখন লৈ যাব পাৰিব লগত ডকুমেণ্ট আপোনালোকক ট্ৰেন্সফাৰ কৰি দিব শিফটিং গিয়াৰ্ছে আপোনালোকৰ যদি চখ আছে জীৱনত যদি ৰেঞ্জ ৰভাৰ এখন চলোৱা তেতিয়াহ'লে শিফটিং গিয়াৰ্ছলৈ আহিব লাগিব ছেকেণ্ড হেণ্ড ৰেঞ্জ ৰভাৰ আপোনালোকে পাব কিমান চনৰ গাড়ী এখন 2012 গাড়ী হয় নমস্কাৰ আশা কৰোঁ সকলো ভালে আছে বৰ্তমান মই আছোঁ গুৱাহাটী পশ্চিম বৰাগাঁও শিফটিং গিয়াৰ্ছত আছোঁ আপোনালোকে শিফটিং গিয়াৰ্ছৰ পৰা যদি গাড়ী এখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোক আহক আৰু ইয়াতে বিভিন্ন ধৰণৰ গাড়ী পাব আপোনালোকে যে গাড়ী এখন কিনিব গাড়ীখন কিনোতে ভাবি চিন্তি কিনিব ভাল এখন গাড়ী কিনিব কিয়নো গাড়ীখন হৈছে আপোনালোকৰ ঘৰৰ সম্পত্তি নমস্কাৰ আপোনাৰ ভাল নামটো কওক প্ৰথমতে মোৰ নাম শ্ৰী ৰক্তিম শইকীয়া আৰু এফালে আছে বাইদেউ এগৰাকী আছে বাইদেউ নমস্কাৰ আপোনাৰ ভাল নামটো কওক কণিকা আপোনালোকে যেতিয়া শিফটিং গিয়াৰ্ছলৈ আহিব বাইদেউক লগ পাব দাদাকো লগ পাব আপোনালোকে এইখন লৈ গ'লে ডকুমেণ্টবিলাক আপোনালোকে ট্ৰান্সফাৰ কৰি দিয়েনে হয় আমাৰ ফালৰ পৰা কৰাই দিয়া হয় কিমান দিনৰ ভিতৰত ট্ৰান্সফাৰ কৰে এইটো চাওক এনে আমাৰ 10 days to 15 days অ'কে তেনেকুৱা হয় 10 days to 15 days হয় 10 দিনৰ পৰা 15 দিন হয় স্কৰ্পিঅ এন নিউ লুকছটো হয় এখনৰ প্ৰাইচটো কিমান আহিব এখনৰ প্ৰাইচটো আপোনাৰ 21 লাখ 21 লাখ মানে 21 লাখ টকা হয় নতুনৰ দাম কিমান এখনৰ নতুনৰ এখন আপোনাৰ 24 লাখ পৰে অ'কে তো নেক্সট এখন আছে আপোনাৰ ৰেঞ্জ ৰভাৰ এখন ডিজেল নে পেট্ৰল এখন আপোনাৰ হ'ল পেট্ৰল কৰিব প্ৰাইচটো এখনৰ প্ৰাইচটো আছে আপোনাৰ 26,50,000 ৰেঞ্জ ৰভাৰ বুলি কোৱাৰ লগে লগে লেক্সাৰী কাৰ এইখনত আপোনালোকে সকলোখিনি ফিচাৰ্ছ পাব মই গাড়ীখনৰ ভিতৰত দেখুৱাব বিচাৰিছোঁ চাওক আপোনালোকে ইয়াত সম্পূৰ্ণ ফিচাৰ্ছ পাব এনেকুৱা এটা ফিচাৰ্ছ বাকী নাই মানে সকলোখিনি ফিচাৰ্ছে পাব আপুনি চ' আপোনালোকে যদি ৰেঞ্জ ৰভাৰ এখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে আহক আপোনালোকে শিফটিং গিয়াৰ্ছত আপোনালোকে ৰেঞ্জ ৰভাৰ পাই যাব নেক্সট এখন আছে আপোনাৰ মাহিন্দ্ৰা থাৰ এখন পেট্ৰল নে ডিজেল এখন হ'ল পেট্ৰল 4x4 নে 4x4 অ'কে দাম কিমান এখনৰ এখনৰ আপোনাৰ প্ৰাইচ হৈছে 13,80,000 অ'কে 13,80,000 হয় এখনৰ ডাউন পে'মেণ্ট কিমানমান দিব লাগিব এখনৰ ডাউন পে'মেণ্ট আপুনি 4 লাখ মান দিব লাগিব 4 লাখ মান দিব লাগিব এলয় আছে যদি আপোনালোকে মাহিন্দ্ৰা থাৰ এখন ল'ম বুলি ভাবি আছে ব্লেক কালাৰত তেতিয়াহ'লে মই কওঁ আপোনালোক শিফটিং গিয়াৰ্ছলৈ আহিব লাগে নেক্সট এখন আছে আপোনাৰ ফৰ্চুনাৰ এখন কিমান চনৰ ফৰ্চুনাৰ এখন আপোনাৰ 2013 হয় 13 হয় প্ৰাইচ কিমান এখনৰ প্ৰাইচ হৈছে 13,50,000 এখন আছে মাৰ্চিডিজ ৰেড কালাৰৰ মাৰ্চিডিজ এখন আছে এখন মডেল কি মাৰ্চিডিজৰ 2016 হয় A2000 হয় ডিজেল হয় দাম কিমান আহিব মাৰ্চিডিজ এখনৰ দাম হৈছে 16,50,000 মাৰ্চিডিজ বুক হৈ গ'ল যদি এনেধৰণৰ মাৰ্চিডিজ লাগে তেতিয়াহ'লে আপোনালোকে নাম্বাৰত কণ্টেক্ট কৰিব নেক্সট আৰু এখন আছে মাৰ্চিডিজ হয় এখন CLA 200D হয় ডিজেল হয় প্ৰাইচ কওক এখনৰ প্ৰাইচ হৈছে 23,50,000 তো নেক্সট এখন আছে হুণ্ডা চিটি হয় নিউ লুকছৰ টপ মডেল হয় ZX 5th জেনেৰেশ্যন অ'কে এখনৰ প্ৰাইচ হৈছে 13 লাখ নিউ লুকছত যদি হুণ্ডা চিটি এখন চলাম বুলি ভাবিছে ছেডানত তেতিয়াহ'লে এইখন ল'ব পাৰে একদম অল ফেচিলিটিজ থকা হুণ্ডা চিটি এখন ল'ম বুলি ভাবিছে নেকি নিউ লুকছত তেতিয়াহ'লে এইখন ল'ব পাৰে ডাউন পে'মেণ্ট কিমান দিব লাগিব এখনৰ ডাউন পে'মেণ্ট আপুনি 4 লাখ টকা দিব লাগিব 4 লাখ টকা মাহিন্দ্ৰা XUV 700 হয় প্ৰাইচ কিমান প্ৰাইচ হৈছে এখন 22 লাখ ডাউন পে'মেণ্ট কিমান দিব লাগিব এখন ডাউন পে'মেণ্ট আপুনি 10 লাখ মান দিব লাগিব 10 লাখ দিব লাগিব হয় যদি আপোনালোকে 700 ল'ম বুলি ভাবিছে মাহিন্দ্ৰা এখন ল'ব পাৰে ডিজেল নে পেট্ৰল এখন আপোনাৰ পেট্ৰল কিমান চলিছে এখন আপোনাৰ ৰানিং হোৱা নাই বেছি হোৱা নাই 20,000 মান হৈছে এখনৰ মাইলেজ কিমানমান দেখায় এখনৰ মাইলেজটো আপোনাৰ কি ক'ম এতিয়া 9-10 হয় এখন জিপ নেকি হয় জিপ মডিফাই কৰা জিপ হয় কিং 2010ৰ প্ৰাইচ কিমান এখনৰ প্ৰাইচ হৈছে আপোনাৰ 5,50,000 অ'কে 5.5 লাখ হয় ডকুমেণ্ট ট্ৰান্সফাৰ কৰি দিব কৰি দিম ফাইনেন্স হ'ব ফাইনেন্স নহ'ব 2010 চনৰ গাড়ী যে কেছত ল'ব লাগিব লাগিব তো দাদা এখন আছে এনডিঅ'ভাৰ ML ৰেজিষ্ট্ৰেশ্যন এনডিঅ'ভাৰ ব্লেক কালাৰ এখনৰ প্ৰাইচ কিমান এখনৰ প্ৰাইচ হৈছে আপোনাৰ 27 লাখ এখন কিমান চনৰ এখন 2000 আপোনাৰ 19ৰ হয় 19ৰ হয় আপোনাৰ ফাইনেন্স হ'ব হৈ যাব ন এনডিঅ'ভাৰ এখন ল'ম বুলি ভাবিছে যদি ব্লেক কালাৰত এখন ল'ব পাৰে নেক্সট এখন আছে আপোনাৰ ভেনু নে ক্ৰেটা Honda Creta 1.5 SX অপচনেল অ'কে প্ৰাইচ কিমান
আপোনাৰ ইয়াৰ প্ৰাইচ হৈছে 13,50,000 অ'কে তো নেক্সট এখন আছে ক্ৰিষ্টা ইন'ভা কওক এখনৰ প্ৰাইচ হৈছে আপোনাৰ 18,50,000 অঁ। এখন আপোনাৰ 2.8 জেট মডেল হয় Okay. 2000 আপোনাৰ 18ৰ হয় 18ৰ হয় তো এইফালে আপোনাৰ হেচবেক কাৰ আছে চ' এখন অল্টো 800 আছে LXi হয় এখনৰ দামটো কিমান আহিব এখন দামটো হ'ল আপোনাৰ 2,50,000 2,50,000 হয় গাড়ী আমি ফ্ৰণ্টৰ পৰা দেখাওঁ যিহেতু ফ্ৰণ্টৰ পৰা দেখালে সুবিধা হ'ব 2,50,000 টকাত অল্টো 800 LXi কিমান চনৰ দাদা এখন গাড়ী এখন 2014 2014 চনৰ হয় তো নেক্সট এখন আছে i10 কিমান চনৰ এখন আপোনাৰ 2012ৰ হয় পেট্ৰল হয় এখন আপোনাৰ স্পৰ্টছ মডেল প্ৰাইচ কিমান এখনৰ প্ৰাইচ হৈছে 2,80,000 নেক্সট চুইফ্ট ডিজেল নে পেট্ৰল পেট্ৰল প্ৰাইচ কিমান প্ৰাইচ হৈছে এখন 4,40,000 নেক্সট এখন আছে মেগনাইট হয় নিছানৰ নিছানৰ প্ৰাইচ কিমান এখনৰ প্ৰাইচ হৈছে আপোনাৰ 5,20,000 1000 cc ন এখন হয় WRV প্ৰাইচ কওক এখনৰ প্ৰাইচ আপোনাৰ হৈছে আপোনাৰ 6,75,000 6,75,000 টকা WRV দাদা এখন আছে আৰ্টিগা ডিব্ৰুগড় ৰেজিষ্ট্ৰেশ্যনৰ এখনৰ প্ৰাইচ কিমান আহিব এখনৰ প্ৰাইচ হৈছে 9,30,000 হয় গাড়ী বুকিং হৈছে 2019ৰ হয় হয় ৰানিং হৈছে আপোনাৰ অকল 19,000 কিমান ৰানিং হৈছে এখন গ্ৰেণ্ড আইটেন নিউজ নতুনকৈ সোমাইছে নেকি নাই নতুন নহয় আছে হয়। নতুনে আৰু হয়। অলমষ্ট 2019ৰ হয় আপোনাৰ প্ৰাইচ কিমান আহিব এখনৰ প্ৰাইচ 5,75,000 এখন আছে ইগনিছ হয় এখনৰ দাম কিমান আহিব এখনৰ দাম হৈছে 5,20,000 হয় 2017ৰ হয় জেটা মডেল জেটা মডেল অল্ড লুকছৰ এখন আৰ্টিগা আছে অল্ড লুকছৰ এখনৰ কিমান আহিব এখন 2012ৰ হয় এখনৰ প্ৰাইচ হৈছে 4.5 লাখ হয় আপোনাৰ এখন আপোনাৰ VDI হয় ভিডিঅ' বাইদেউ আপোনাৰ ধৰক এখন ক্ৰেটা আছে ব্লেক কালাৰত হয় এখন ক্ৰেটা হয় ক্ৰেটা হয় 21ৰ মডেল হয় প্ৰাইচ কিমান 1175 একচুৱেলি এইটো বুকিং হৈ আছে বুকিং i20 হয় কিমান চনৰ i20টো এইটো 16 মডেল হয় প্ৰাইচ কিমান এখনৰ 390 390 হয়। এখন আছে আউৰা হয় অৰাখন 20 হয় হয়। 650 650 এখন আছে আপোনাৰ ইক' স্পৰ্ট হয় 2014ৰ হয় হয়। 650 650 হয় এখন কি গাড়ী সেইখন WRV WRV ডিজেল নে পেট্ৰল এইটো আপোনাৰ পেট্ৰল হয় প্ৰাইচ কিমান আহিব এখনৰ এইটো আপোনাৰ 675 675 একচুৱেলি সেইখনো বুকিং হৈ আছে সেইখনো booking হৈ আছে। মডেল হয় সানৰুফ আছে অ'কে বুকিং হৈ গ'ল ন হয় হয় তো এখন আছে ৰিটছ হয় 2011ৰ হয় 2 লাখ মাত্ৰ 2 লাখ টকা হয়। ইক' ভেনখনৰ দাম কিমান আহিব সেইখনৰ দাম আপোনাৰ 4,40,000 আছে 4,40,000 হয়। তো নেক্সট ৱেগনাৰখনৰ ৱেগনাৰখন দেখুওৱা। আপোনাৰ এখনৰ দাম আছে আপোনাৰ 1.55 1,55,000 1,55,000 হয়। আৰু এখন টয়টা এখন কি গাড়ী এখন আৰবান ক্ৰুজাৰ হয় প্ৰাইচ কিমান এখনৰ এখন আপোনাৰ গাড়ী বুকিং হৈছে বুকিং হৈছে ন 9,90,000 আছিলে এছ ক্ৰছখন এছ ক্ৰছখন আপোনাৰ প্ৰাইচ আছিলে আপোনাৰ 4,90,000 হয় নেকি হয় ৱেগনাৰখনৰ দাম কিমান আহিব ৱেগনাৰ এইবিলাক চব 2 লাখৰ ভিতৰত i10খনৰ দাম কিমান আহিব সেইখনৰ প্ৰাইচ হ'ব 2,50,000 তো সেইফালে আৰু গাড়ী আছে চাওক অকণমান কেমেৰাটো জুম কৰি দেখাই দিয়া ইয়াত মানে অগণন গাড়ী প্ৰাইচ কিমান আহিব এইখনৰ প্ৰাইচ হৈছে আপোনাৰ 4,90,000 এইফালে ৱেগনাৰ আছে দেখিছে ৱেগনাৰ যদি পচন্দ হৈছে তো এখন ল'ব পাৰে তো এখন আছে বেলেনো এখন কিমান চনৰ এখন আপোনাৰ চনটো হ'ল আপোনাৰ 2021ৰ হয় 21ৰ ন এইখন আপোনাৰ অডি হয় এইখনৰ প্ৰাইচ কিমান আহিব এইখনৰ প্ৰাইচ 15 লাখ 15 লাখ আৰু অল্ড লুকছৰ ৱেগনাৰো আছে যদি অল্ড লুকছৰ ৱেগনাৰ লাগে ৱেগনাৰ ল'ব পাৰে এখন আছে ডিজায়াৰ ব্লু কালাৰত ডিজেল নে পেট্ৰল এখন পেট্ৰল অট'মেটিক হয় এখন ডিজায়াৰ যদি আপোনালোকে ল'ম বুলি ভাবিছে ব্লু কালাৰত তো এখন ল'ব পাৰে অট'মেটিক হয় কিন্তু প্ৰাইচ কিমান আহিব এখনৰ প্ৰাইচ আছে আপোনাৰ 5,85,000 অ'কে এখন আছে i20 নিউ লুকছত কিমান চনৰ এখন এইখনৰ 2021ৰ 2021 চনৰ 2021 চনৰ এখন i20 যদি আপোনালোকে ল'ম বুলি ভাবিছে এখনো ল'ব পাৰে এখন আছে আপোনাৰ জেজ হয় এখন কিমান চনৰ এখন 2020ৰ হয় 20 হয় ন এখন আছে কিয়া চনেট নে কিয়া কাৰেন্স এখন কিয়া চেল্টছ হয় কিয়া চল্টেড বুকিং হৈ গৈছে ন এখন আছে আপোনাৰ এনডিঅ'ভাৰ অল্ড লুকছৰ এখন কিমানমান আহিব এখন আপোনাৰ 6,75,000 অ'কে এইফালে 4খনমান ৱেগনাৰ আছে এই 4খন ৱেগনাৰ 1,60,000 পৰা 1.5 লাখ টকাৰ ভিতৰত আপোনালোকে পাব যদি আপোনালোকে গাড়ী এখন শিকিম বুলি ভাবি আছে নতুন গাড়ী লৈ পেলাইতো গাড়ী শিকিব নোৱাৰে সদায় পুৰণা গাড়ী লৈ শিকিব লাগে যদি আপোনালোকে গাড়ী এখন শিকিম বুলি ভাবি আছে তেতিয়াহ'লে ইয়াৰ পৰা এখন গাড়ী নি পেলাই শিকি বেছি তাৰপিছত আকৌ নতুন গাড়ী এখন আপোনালোকে ল'ব পাৰিব চ' এখন অডি কিমান চনৰ এখন হয় এখন আপোনাৰ 2019ৰ হয় এখনৰ প্ৰাইচ কিমান এখনৰ প্ৰাইচ আছে আপোনাৰ 25,50,000 অ'কে এইফালে চেলেৰিও আছে এখন ডিজেল নে পেট্ৰল পেট্ৰল পেট্ৰলৰ ন হয়
তো এইফালে ছুইফ্ট আছে, এই ছুইফ্ট VX এইখনো পেট্ৰলৰ হয়। এইখনৰ দাম কিমান আহিব ছুইফ্টৰ? এখনৰ দাম হ'ল 4,45,000। অ'কে, এইফালে অল্ড লুকছৰ ৱেগনাৰ আছে, বলেৰো ZLX নে কি এখন SLX? এইখন আপোনাৰ বলেৰো হেৰি হয় SLX হয়। SLX হয় ন? এইখনৰ কিমান মান আহিব প্ৰাইচটো? এইখনৰ প্ৰাইচটো আছে আপোনাৰ 6,60,000। 6,60,000 টকা বলেৰো। এখন আছে জিপ, অল্ড লুকছৰ জিপ, এখন কিমান বিচাৰিছে? এখন আপোনাৰ 3,20,000। এখন আছে অল্ড লুকছৰ আৰ্টিকা, এখন আছে বেলেনো। বেলেনোখন কিমান আহিব, আৰ্টিকাখন কিমান আহিব? বেলেনোখন আহিব 5,60,000 আৰু আৰ্টিকা এখন আপোনাৰ আহিব 6,50,000। অনলি ফৰ আপোনালোকে ইয়াত ছেডান কাৰ পাব, হেচবেক আৰু ছেডান কাৰ। দেখিছে, হেচবেক ছেডান কাৰে পাব আপোনালোকে। গ্ৰেণ্ড আইটেন নিউজ হয়, নিউজ প্ৰাইচ কিমান এইখনৰ? 5,75,000। আপোনাৰ হুণ্ডে এমেজ কিমান চনৰ এইখন? এইখন আপোনাৰ 2019 হয়। 2019 যদি হুণ্ডে এমেজ ল'ম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এইখন ল'ব পাৰে। আৰু এখন আছে আপোনাৰ ব্লেক কালাৰ ভাৰ্না, এইখন কিমান চনৰ ভাৰ্না? 2021 টপ। পেট্ৰল নে ডিজেল? পেট্ৰল। এইখন হৈছে আপোনাৰ চিয়াজ, কিমান চনৰ এইখন? এইখন আপোনাৰ 19 হয়, আলফা মডেল চিয়াজ, পেট্ৰল নে ডিজেল? পেট্ৰল। এখন হৈছে আপোনাৰ চিয়াজে, ডিজেল নে পেট্ৰল এখন? এখন ডিজেল। ডিজেলত যদি আপোনালোকে চিয়াজ ল'ম বুলি ভাবিছে তো এইখন ল'ব পাৰে। এখন আছে হুণ্ডা চিটি, এইখনৰ দাম কিমান আহিব? 750 হয়। 750। কিমান চনৰ গাড়ী এইখন? 16 হয়তো। 2016 চনৰ গাড়ী। এখন আছে ভাৰ্না, এখন কি ভাৰ্না নেকি? ভাৰ্না 21 হয়, টপ মডেল, 1150 প্ৰাইচ হয়। টপ মডেল ভাৰ্না ফ্লিউডিক, ছানৰুফ ফেচিলিটি থকা। তাৰপিছতে আপোনাৰ এখন আছে আকৌ ভাৰ্না, কিমান চনৰ এইখন? 2019 হয়। 19 ন? এখন আছে বেলেনো, এখন কিমান চনৰ? এখন অটোমেটিক বেলেনো হয়, 2017 হয়। 17। এখন আছে অল্ড লুকছৰ হুণ্ডা এমেজ, এখনৰ দাম কিমান? 14 হয়, 3 লাখ। 3 লাখ টকা। এক্সেণ্ট এখন কিমান চনৰ? এখন আপোনাৰ চনটো হ'ল 2019। হয়, 2019 চনৰ যদি আপোনালোকে যদি হুণ্ডা এক্সেণ্ট এখন ল'ম বুলি ভাবিছে তো এখন ল'ব পাৰে। এখন আছে কিয়া চনেট নে চেলটছ? চনেট। কিয়া চনেট। হয়, যদি আপোনালোকে কিয়া ব্ৰেণ্ডৰ ভিতৰত গাড়ী এখন ল'ম বুলি ভাবিছে তেতিয়াহ'লে এখন ল'ব পাৰে, কিয়া চনেট। ডিজেল নে পেট্ৰল এখন? পেট্ৰলৰ। এখন আপোনাৰ হুণ্ডা এক্সেণ্ট, হয়, কিমান চনৰ? এখন আপোনাৰ 2018 হয়। ডিজেল নে পেট্ৰল এখন? পেট্ৰলৰ ন? তো আৰু আছে গাড়ী দেখুৱাই আছোঁ আপোনালোকক। চব গাড়ী আপোনালোকক মই প্ৰাইচটো কোৱা নাই, এইকাৰণে আপোনালোকে ফোন কৰিবই, গতিকে আপোনালোকে জানি ল'ব প্ৰাইচটো। তো নেক্সট এখন আছে আপোনাৰ এছ ক্ৰছ, ডিজেল নে পেট্ৰল? এখন আপোনাৰ ডিজেল। এখন ব্ৰেজা, এখন কিমান চনৰ এখন? এখন আপোনাৰ 2016 হয়। 16 ন? ডিজেল নে পেট্ৰল এখন? এখন আপোনাৰ ডিজেলৰ। এয়া হৈছে ভেনু, এখন আছে জিপ কাম্পাছ, আৰু সেইফালে ডাষ্টা আছে। চাওক কিমান গাড়ী আছে, দেখিছে? চব গাড়ী প্ৰাইচটো কোৱাটো সম্ভৱ নহয়। চ' আপোনালোকক মই গাড়ীসমূহ এনেকৈ দেখাই দিছোঁ যাতে আপোনালোকৰ যিখন পচন্দ হয় সেইখন স্ক্ৰীনশ্বট মাৰি তেওঁলোকক দিব, তেওঁলোকে আপোনালোকক হোৱাটছএপত ফটো দিব, আৰু আপোনালোকে আহি গাড়ী চাই ইয়াৰ পৰা এখন গাড়ী পাৰ্চেছ কৰিব। 3 নম্বৰ পাৰ্কিঙত অনলি ফৰ SUV কাৰ পাব, মানে ইয়াত দামী কাৰবিলাক পাব। এখন S11 নে? এখন S11 হয়। কিমান চনৰ এইখন? 2021 হয়। প্ৰাইচটো জানেনে? 15,80,000। 15,80,000। যদি আপোনালোকে S11 বিচাৰি আছে শ্বিফটিং গিয়াৰ্ছতে পাব। আৰু এইফাললৈ আছে গাড়ী, চাওক বলেৰো আছে। এই বলেৰোখনৰ দামটো কিমান আহিব? এখনৰ দামটো হৈছে আপোনাৰ 9,90,000। BS6 নেকি? বুকিং হৈছে গাড়ী, BS6। এখন আপোনাৰ মাহিন্দ্ৰা XUV 500, হয়, 2012 হয়। 2012 চনৰ। এই মাহিন্দ্ৰা TUV 300, 2018 হয়। 18 চনৰ গাড়ী ন? আৰু এখনো TUV 300, হয়, 19 ন? এখন হৈছে আপোনাৰ টয়টা ফৰ্চুনাৰ, নিউ লুকছৰ, বুকিং হৈছে ন? এখন আছে XUV 500, এখনো বুকিং নেকি? এখন নাই, বুকিং নাই হোৱা। এখন কিমান চনৰ? এখন আপোনাৰ 2015 চনৰ XUV 500, আৰু এখন XUV 500। এখন কিমান চনৰ? চেল হৈছে ন? টাটা হেৰিয়া ব্লেক কালাৰত, পেনৰমিক ছানৰুফ নে? হয়, টপ মডেল। কিমান চনৰ? এখন 2020 আপোনাৰ। প্ৰাইচ কিমান? এখনৰ প্ৰাইচ হৈছে আপোনাৰ 17 লাখ। 17 লাখ টকা টাটা হেৰিয়া। নেক্সট আৰু এখন আছে চাফাৰী হোৱাইট কালাৰত, কিমান চনৰ এইখন? এখন 2021 হয়। প্ৰাইচ কিমান এখনৰ? এখনৰ প্ৰাইচ হৈছে 19.5 লাখ। এখন আছে টাটা চাফাৰী ব্লু কালাৰত, এখনৰ দাম কিমান? এখনৰ দাম হৈছে 19 লাখ। এখনো পেনৰমিক ছানৰুফ আছে। তো নেক্সট আৰু এখন আছে আপোনাৰ টাটা হেৰিয়া হোৱাইট কালাৰত, এখনৰ পেনৰমিক ছানৰুফ, এখনৰ দাম কিমান? এখনৰ দাম হৈছে 18,50,000। এইফালে আছে ইন'ভা ক্ৰিষ্টা, চাওক এই 3খন ইন'ভা ক্ৰিষ্টা। বাহিৰত এখন দেখালোঁ 4খন, সেইখন এখন আছে অল্ড লুকছৰ ইন'ভা।
এই তিনিখন ইন'ভা ক্ৰিষ্টা কিমান চনৰ আপোনাৰ এই দুখন 16 চনৰ হয় সেইখনে 16 তিনিখন 16 চনৰ নেক্সট এইফালে অল্ড লুক্সখন ইন'ভা আছে সেইখনৰ দামটো কিমান আহিব এখনৰ দামটো হ'ল 9,75,000 আৰু এই গাড়ীখিনিৰ ভিতৰত যদি আপোনালোকৰ পচন্দ হৈছে স্ক্ৰীনত আহি থকা নম্বৰত কণ্টেক্ট কৰক আৰু যদি আপোনালোকৰ যদি গাড়ীখন এতিয়া ল'বলৈ পৰা নাই দুদিনৰ পিছত ল'ব নাম্বাৰটো ছেভ কৰি ল'ব এই ভিডিঅ'টো আপোনালোকে 10জনলৈ শ্বেয়াৰ কৰিব যাতে যি এজন ব্যক্তিয়ে ভাল এখন SUV কাৰ ছেডান কাৰ হেচবেক কাৰ ল'ম বুলি ভাবি আছে তেওঁ যাতে শ্বিফটিং গাৰ্ছৰ পৰা গাড়ীখন ল'ব পাৰে এইটোৱে আছিলে শ্বিফটিং গাৰ্ছৰ ভিডিঅ' যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব ধন্যবাদ